আছে যে ধনিয়ে পালে আমি দুখিয়াই পোৱা নাই তেওঁলোককো মই অনুৰোধ কৰিম যে যিসকল দুখিয়াই পোৱা নাই তেওঁলোকক আমি নিশ্চয় দিয়াৰ ব্যৱস্থা কৰিম পৰৱৰ্তী দিনত কিন্তু যিসকল ধনী মানুহে আপোনালোকৰ দৃষ্টিত এই ঘৰ পাইছে তেওঁলোকৰ আমি বাতৰি কাকতত এটা ফোন নম্বৰ দিম আপোনালোকে সেই মই অকল যোৰহাটৰ কাৰণে কোৱা নাই গোটেই অসমৰ কাৰণে কৈছো সেই ফোন নম্বৰত যদি কোনোবাই ফোন কৰি কয় যে আমাৰ গাঁৱৰ অমুক পকা ঘৰ থকা মানুহজনে ঘৰ পাইছে ঘৰটো কেনচেল হোৱাটোতো বেলেগ কথা যিজন মানুহে তেওঁলোকৰ ঘৰৰ নাম তেওঁলোকে আপলোড কৰিছিল তেওঁলোকো জেলত যাব লাগিব এইটোৱে হৈছে প্ৰধান কথা কাৰণ অসমত আমি বহুদিন সহ্য কৰিলোঁ এতিয়া আৰু সহ্য কৰাৰ সময় নাই এতিয়াও যদি আমি সহ্য কৰি থাকোঁ আমাৰ অসমখন কেতিয়াও আগুৱাই যাব নোৱাৰে সেইবাবে আমাৰ পঞ্চায়তৰ ব্যৱস্থাত মই ফোন নম্বৰটো আপোনালোকক কৈ দিছোঁ 1800-123-235-600 এই অহা 7-8 দিনত আমাৰ ডিপাৰ্টমেণ্টৰ পৰা টিভিত এই নম্বৰটো ওলাই থাকিব বাতৰি কাকতত এই নম্বৰটো ওলাই থাকিব যদি কোনোবা নাপাবলগীয়া মানুহে ঘৰ পোৱা বুলি আপোনালোকে ভাবে অন্যায় কৰি নহয় কাবা গাঁৱত বেয়া পাইছো বুলি তাৰ ওপৰত নহয় কিন্তু যদি সঁচাই পকী ঘৰ থকা মানুহে ঘৰ পোৱা বুলি কয় আমি চৰকাৰে ব্যৱস্থা ল'ম কাৰণ আমি অসমত এতিয়া দুৰ্নীতি সহ্য নকৰি আমি নতুন ধৰণে আমাৰ ৰাজ্যখন নিৰ্মাণ কৰাৰ সময় আহিছে আৰু সেই সময় আমি সৎ ব্যৱহাৰ কৰিব লাগিব আজি আমাৰ অসমত যিসকল লোকৰ মাজত এটা কমপ্লেইন আছে যে ধনীয়ে পালে আমি দুখীয়াই পোৱা নাই তেওঁলোককো মই অনুৰোধ কৰিম যে যিসকল দুখীয়াই পোৱা নাই তেওঁলোকক আমি নিশ্চয় দিয়াৰ ব্যৱস্থা কৰিম পৰৱৰ্তী দিনত কিন্তু যিসকল ধনী মানুহে আপোনালোকৰ দৃষ্টিত এই ঘৰ পাইছে তেওঁলোকৰ আমি বাতৰি কাকতত এটা ফোন নম্বৰ